প্ৰধানমন্ত্ৰী ফসল বীমা যোজনাৰ অধীনত শস্যৰ গুটি সিঁচাৰ পৰা শস্য চপোৱালৈকে সমগ্ৰ শস্য চক্ৰৰ সময়ছোৱাৰ বাবে ক্ষয়ক্ষতিৰ সুৰক্ষা প্ৰদান কৰা হয়। স্থানীয় দুৰ্যোগ বা শস্য চপোৱাৰ পিছত শস্যৰ ক্ষয়ক্ষতি হলে বীমাকৃত কৃষকে ঘটনাৰ 72 ঘণ্টাৰ ভিতৰত ইয়াৰ বিষয়ে বীমা কোম্পানী, ক্ৰপ ইনচুৰেঞ্চ এপ, সংশ্লিষ্ট বেংক বা ৰাজ্য চৰকাৰৰ বিষয়া বা বীমা কোম্পানীৰ টোল ফ্ৰী নম্বৰত জনাব লাগিব। এনে শস্য যিবোৰ চপোৱাৰ পাছত খেতিপথাৰত শুকাবলৈ মুঠি মুঠিকৈ ৰখা আৱশ্যক হয় আৰু তেনে অৱস্থাত যদি প্ৰাকৃতিক দুৰ্যোগৰ বাবে কোনো ক্ষয় ক্ষতি হয় তেন্তে শস্য চপোৱাৰ পৰা 14 দিন পৰ্যন্ত বীমা সুৰক্ষা উপলব্ধ থাকে আৰু ক্ষয় ক্ষতিৰ মূল্যায়ন ব্যক্তিগত ভূমি খেতিপথাৰ ভিত্তিত কৰা হয়। দাবী কৰা ধনৰ পৰিমাণ ৰাজ্য চৰকাৰ আৰু ইনচুৰেঞ্চ কোম্পানীৰ যৌথ কমিটিৰ দ্বাৰা মূল্যায়ন কৰাৰ পাছত নিৰ্ধাৰণ কৰি পোনপটীয়াকৈ কৃষকৰ বেংক একাউণ্টত সেই ধন জমা কৰা হয়। প্ৰধানমন্ত্ৰী ফসল বীমা যোজনা আত্মনিৰ্ভৰতাৰ দিশে এখোজ।